আছে তেওঁলোক মই অনুৰোধ জনাম যে আমাৰ মাজত উপস্থিত আছে সৰ্বভাৰতীয় যুৱ কংগ্ৰেছ কমিটিৰ সম্পাদিকা শৰীফা ৰহমান ডাঙৰীয়া, বিদ্যা সিং ইংলেণ্ড ডাঙৰীয়া কংগ্ৰেছৰ উপসভাপতি আছিলে আৰু তেখেতে যোৱা সময়ছোৱাত নিজে প্ৰতিনিধিত্ব কৰি আহিছে আমাৰ দলক, নিৰ্বাচিত হৈছে, সংসদীয় সচিব হৈছে। হয়, তেখেতে ব্যক্তিগতভাৱে খুব সম্ভৱ মন্ত্ৰিত্ব পদৰ আকাংক্ষী আছিলে, সেইটো আমাৰ বহুতৰে তেনেকুৱা নিজৰ স্বাৰ্থৰ থাকে আৰু স্বাৰ্থ বৃহৎ হ'লে কেতিয়াবা দল ত্যাগ কৰে বহুতেই। সেই গতিকে তেখেতে একো নাই পোৱা কোৱাটো ভুল হ'ব, বৰঞ্চ তেখেতৰ নিজৰ জাতি জনগোষ্ঠীক তেখেতে যেতিয়া প্ৰতিনিধিত্ব কৰিছিল সেইখিনি সময়ত কিমান দিব পাৰিলে সেই কথাটো চাব লাগে। ইয়াৰ